বাখিৰ বাবে সুখবৰ নতুন ৰূপত আত্মপ্ৰকাশ সুলভ মূল্যৰ বিপণী মেক্স গেইন ইয়াত পাব চাউল দাইল তেল চাবোন আদি সকলো ধৰণৰ নিত্য ব্যৱহাৰ্য সামগ্ৰী পাব বিভিন্ন ধৰণৰ কসমেটিক্স আৰু প্ৰসাধন সামগ্ৰী সুলভ মূল্যত উপলব্ধ হ'ব পুৰুষ মহিলা আৰু ল'ৰা ছোৱালীৰ ব্ৰেণ্ডেড পিন্ধনৰ সাজ পোছাক গতিকে আহক উন্নত মানৰ সামগ্ৰী সুলভ মূল্যত বজাৰ কৰাৰ আনন্দ মেক্স গেইনত লওক আমাৰ ঠিকনা টেঙাখাট বজাৰ ডাকঘৰৰ সমীপত পথৰ নিচেই কাষত